নমস্কাৰ বন্ধু বান্ধৱীসকল, যিসকলে ADR আৰু DSS পৰীক্ষাত ফেইল কৰিছে তেওঁলোকৰ এটা ভাল খবৰ আহি পৰিছে। কি ভাল খবৰ? আপোনালোকৰ জুলাই মাহত আপোনালোকক আকৌ 20,000 নিযুক্তি দিয়া হ'ব, মানে আপোনালোকৰ ADR আৰু APDCL মূলে 20,000 নিযুক্তি দিয়া হ'ব। ক'ত কেনেকৈ কোনটো বিভাগত কিমান পোষ্ট ল'ব, কেতিয়াৰ পৰা এপ্লাই হ'ব আৰু সকলো তথ্য এই ভিডিঅ'ত পাবলৈ পাব, লগতে কেতিয়াৰ পৰা এপ্লাই হ'ব, কেতিয়া এডভাৰ্টাইজমেণ্ট ল'ব সকলো ভিডিঅ' এই ভিডিঅ'তে পাব, লগতে কিমান পোষ্ট ল'ব সকলো কথা এই ভিডিঅ'তে গম পাব। যদি ভিডিঅ' ভাল পায় ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকক ডিজিটেলি দেখাই দিছোঁ। প্ৰথম আগকামিং ভেকেঞ্চিটো হৈছে APDCL আপোনালোকৰ 5,000 পোষ্ট ওলাব। এইখিনি আপোনালোকৰ এপ্লাই জুলাই আৰু আগষ্ট, মানে জুলাই শেষ সপ্তাহৰ পৰা আৰম্ভ হ'ব আৰু আগষ্টৰ ভিতৰত আপোনালোকে এপ্লাই শেষ হৈ যাব। লগতে পোষ্টবিলাক কি কি হৈছে, গ্ৰেড 3 পাব আৰু গ্ৰেড 4 পোষ্ট ল'ব। আপোনালোকে প্ৰিপেয়াৰ হৈ থাকক, পঢ়া শুনা কৰি থাকক, লগতে অন্য ধৰণৰ পোষ্টো পাব। আকৌ ইয়াৰ পিছত আমি যিটো ছেকেণ্ড ভেকেঞ্চি আপকামিং আছে সেইটো বিষয়ে আলোচনা কৰিবলৈ যাওঁ। ছেকেণ্ড ভেকেঞ্চিটো হৈছে আপোনালোকৰ ADR, যিটো অসমৰ প্ৰত্যক্ষ নিযুক্তি আছে তাৰ সেইটো ভেকেঞ্চি। তাৰ আপোনালোকৰ 10,000তকৈ বেছি ভেকেঞ্চি ওলাব গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট, কাৰণ এতিয়া উভালে পিঙৰ বহু পোষ্ট থাকি গৈছে। সেই সকলোখিনি আপোনালোকে ADR হিচাপে আপোনালোকৰ 10,000 পোষ্ট ল'ব। ইয়াত আপোনালোকে গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট পাব আৰু ইয়াৰ এপ্লাই হ'ব জুলাই আৰু আগষ্ট মাহত। ইয়াৰ পিছত আমি থাৰ্ড ভেকেঞ্চি। ইয়াৰ পাছৰ ভেকেঞ্চিটো হৈছে আসাম পুলিচৰ ABUB যিটো কনষ্টেবল আছে, তাৰ ভেকেঞ্চি হয় আপোনালোকৰ 4,500টা ভেকেঞ্চি ওলাব। এপ্লাই আপোনাৰ জুলাই আৰু আগষ্টত হ'ব। আপোনালোকে এই পোষ্টসমূহৰ বাবে ভালদৰে পঢ়া শুনা কৰক, কিয়নো আপোনালোকে এইবাৰ যিসকলে ফেইল কৰিছে এইবাৰ অলপ কষ্ট কৰক, তেতিয়া আপোনালোকৰ অভাৰৱেমিঙৰ সমস্যাটো বন্ধ হ'ব। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিয়নো এনেকুৱা ধৰণৰ প্ৰতিদিনে জবৰ আপডেটসমূহ পাই থাকিব। আজিলৈ বাই, পুনৰ নতুন ভিডিঅ'ত লগ পাম।